নমস্কাৰ D.El.Ed সম্পৰ্কে আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ইতিমধ্যে SCERT তোমালোকৰ প্ৰথমখন মেৰিট লিষ্ট যিখন ৰাউণ্ড 1ৰ মেৰিট লিষ্ট আছিল সেইখন পাব্লিছ কৰিছে গতিকে তোমালোকে কেনেকৈ চেক কৰিবা বা সিলেক্ট হোৱাৰ পিছত তোমালোকে কি কৰিব লাগিব সিলেক্ট নোহোৱাৰ পিছত কেনেকৈ কি কৰিব লাগিব সেই গোটেইখিনি বস্তু মই আলোচনা কৰিম আৰু তোমালোকে চেক কৰিবৰ কাৰণে প্ৰথমতে যিটো SCERT ৰ অফিচিয়েল ৱেবছাইট আছিলে SCERT ped.co.in তাত গৈ কিনে তোমালোকে লগইন কৰিব লাগিব তোমালোকে লগইন কৰি লোৱাৰ পিছত তাত দেখিবা গোটেই ধুনীয়াকৈ বস্তুখিনি আহিব তোমালোকৰ তো লগইনত গৈ তোমালোকৰ ইয়াতে তলত গ'লে ফোন নম্বৰ আৰু ডেট অফ বাৰ্থটো মাৰি কিনে তোমালোকে লগইন কৰি ল'বা তো লগইন হোৱাৰ পিছত তোমালোকৰ ইয়াতে ধুনীয়াকৈ পাৰ্চনেল ডিটেইলছখিনি আহিব বা তোমালোকৰ ফোন নম্বৰ যিখিনি তোমালোকৰ ইনফৰমেশ্যন আছিলে গোটেইখিনি আহিব আৰু তাত তোমালোকৰ লিখা আহিব ডিষ্ট্ৰিক্ট ৱাইজ ৰেংক তোমালোকৰ কিমান আছিলে তো ডিষ্ট্ৰিক্ট ৱাইজ ৰেংকটো ইয়াতে 132 লিখা আছে কোন ডিষ্ট্ৰিক্ট আছে সেইটো লিখা থাকিব তো 132 তোমালোকৰ ডিষ্ট্ৰিক্ট যাৰ যেনেকুৱা ৰেংক থাকিব সেই হিচাপত লিখা থাকিব তাৰপিছত ইয়াতে তোমালোকে তলত গৈছে অলপ স্ক্ৰল কৰিলে দেখিবা তোমালোকে যে ৰিজাল্ট অফ এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড 1 তো ৰাউণ্ড 1 তোমালোকৰ এলট হৈছে নে নাই বা কোনখন ইনষ্টিটিউটত তোমালোকে চিট পাইছে সেই বিষয়ে লিখা আহিব তো তোমালোকে তলত চালে লিখা এইটো এতিয়া যিটো মই চেক কৰিছোঁ ইয়াতে তোমালোকে যিহেতু নট এলটেড লিখা আছে তাৰমানে এইটো চিট পোৱা নাই এতিয়ালৈ গতিকে তোমালোকৰ যিবিলাকৰ চিলেক্ট হ'ব ইয়াতে এলটেডটো যিখন ইনষ্টিটিউটত চিলেক্ট হ'ব সেইটো বিষয়ে লিখা আহিব আৰু তাৰপিছত তোমালোকে চিট পোৱাৰ পিছত কি কৰিব লাগিব সেই বিষয়ে মই আলোচনা কৰি দিছোঁ তোমালোকে ইয়াতে যিখন একনলেজমেণ্ট শ্লিপ আছে সেইখন ডাউনলোড কৰি ল'বা ডাউনলোড কৰি কিনে সেইখন প্ৰিণ্ট কৰি ল'বা তোমালোকে প্ৰিণ্ট কৰাৰ পিছত তোমালোকে ধুনীয়াকৈ গৈ যিখন ইনষ্টিটিউটত তোমালোকৰ এডমিশ্যনৰ কাৰণে নাম আহিছে সেইখন ইনষ্টিটিউটত তোমালোকে 7 তাৰিখ 10 তাৰিখ বা 11 তাৰিখ এই তিনিটা যিহেতু এডমিশ্যনৰ ডেট দিয়া আছে তো সেই অনুপাতে গৈ তোমালোকে তাত ৰিপৰ্ট কৰিব লাগিব অৰ্থাৎ তোমালোকৰ যিখিনি ডকুমেণ্টছ আছে সেই গোটেইখিনি ডকুমেণ্টছ লৈ তাত যাব লাগিব আৰু এডমিশ্যনৰ যিখিনি ফিজ আছিলে সেই ফিজটো পে' কৰাৰ পিছত তোমালোকৰ এডমিশ্যনটো কনফাৰ্ম হ'ব গতিকে এডমিশ্যন সম্পৰ্কীয় আৰু বেলেগ তথ্য লাগিলে তোমালোকে যদি কিবা জানিবলগীয়া আছে মোক কমেণ্ট যোগে জনাবা মই সেইবিলাকৰ ওপৰতো ভিডিঅ' বনাই দিম তাৰপিছত তোমালোকৰ কাৰ চিলেক্ট হ'ল বা কোন কিমান ৰেংকত আছে মোক কমেণ্ট যোগে জনাবা আৰু D.El.Ed সম্পৰ্কে এনেধৰণৰ আৰু ডাটা পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা ধন্যবাদ